এটা সমান্তরাল কই প্যারিস অলিম্পিকল আপনি কনফারেন্সন পাইছে ভাল লাগিছে বহুত বেছি ভাল লাগিছে যেতিয়াই এটা মেডেল লৈ উভতি আহোঁ এটা বেলেগ পৰিৱেশ দেখিবলৈ পাওঁ বহুত বহুতেই বেছি ভাল লাগিছে আৰু যিহেতু এছিয়ান গেমছ মোৰ প্ৰথমবাৰ আছিলে লগতে কোৱালিফিকেশ্যন আছিলে তাৰ বাবেও বহুত ইম্পৰ্টেণ্ট আছিলে তাত গৈ আজি সফল হৈ আহিব পাৰিছোঁ নিশ্চয় ভাল লাগিছে আৰু আপোনাৰ যিহেতু আপুনি 69 কেজিত খেলি আছিলে বা 75 কেজিত খেলিছে কেনেকুৱা ধৰণৰ চেলেঞ্জেছ পাইছিলে বা কি কেনেকুৱা ধৰণৰ চেলেঞ্জেছ আছিলে 75 যিহেতু মোৰ লাষ্ট ৱৰ্ল্ড চেম্পিয়নশ্বিপ আৰু এছিয়ান চেম্পিয়নশ্বিপতো মই 75ত খেলিছিলোঁ তো মোৰ কাৰণে এতিয়া এইটো অকণমান কমফৰ্টেবল হৈ গৈছে 75টো কিন্তু চেলেঞ্জেছটো বহুতখিনি আহিছিলে যিহেতু এটা কম্পিটিশ্যন খেলিব যাওঁ যেতিয়া বহুতখিনি ডিচিপ্লিন মেইনটেইন কৰিব লাগে বহুতখিনি বস্তু চাব লাগে সৰু সৰু বস্তু মেটাৰ কৰে যিহেতু সকলোৱে বহুত হেল্প কৰিলে আমাৰ অসম গভৰ্ণমেণ্ট আৰু আমাৰ এছ'চিয়েশ্যন ফেডাৰেশ্যন সকলোৱে বহুতেই বেছি সহায় কৰিছিলে আৰু সকলোৰে ছাপৰ্টৰ কাৰণেহে আজি মই ইয়াত পাবলৈ সক্ষম হৈছোঁ কাৰণ এটা ডাঙৰ কম্পিটিশ্যন খেলিব যেতিয়া যায় বহুতখিনি বস্তু মেটাৰ কৰে সেই সকলোখিনি বস্তু পাবলৈ সক্ষম হৈছোঁ কাৰণে মই আজি সফল হ'ব পাৰিছোঁ তাৰ বাবে এছিয়ান গেমছত আপোনাৰ বাবে আৰু এটা আছিলে যে টিকেট টু পেৰিছ আৰু এইটো আপোনাৰ কেনেকুৱা ধৰণৰ প্ৰেছাৰ আছিলে এইটো ক্ষেত্ৰত নিশ্চয় বহুত বেছি প্ৰেছাৰ আছিলে কাৰণ মই ভাবিছিলোঁ যে প্ৰথম কোৱালিফিকেশ্যনটোতেই যদি হৈ যায় তেতিয়া মই এটা ভাল টাইম পাম পেৰিছৰ কাৰণে প্ৰিপেৰেশ্যনৰ কাৰণে আৰু প্ৰথমবাৰতে যেতিয়া কোৱালিফাই হ'লোঁ আৰু এতিয়া যাতে মই ভালকৈ পেৰিছৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব পাৰোঁ আৰু তাত যাতে মই ভাল কৰিব পাৰোঁ তাৰে চেষ্টা থাকিব প্ৰেছাৰটো আছিলে বহুতেই আছিলে আৰু আপুনি প্ৰত্যেকবাৰে এটা কথা কয় যে আপোনাৰ অলিম্পিকত গ'ল্ডটোৱে আপোনাৰ লক্ষ্য বৰ্তমান কি ক'ব বিচাৰিব আমাৰ সকলোৰে আশা আছে আপুনি এবাৰ গ'ল্ড আনিব অলিম্পিকত নিশ্চয় সেইটোৰেই আশা আছে তাৰ কাৰণে লাগি আছোঁ আৰু তাৰ কাৰণে এতিয়া প্ৰিপেৰেশ্যন কৰা হ'ব এটাই লক্ষ্য যাতে মই যিহেতু এবাৰ মেডেল আনিছোঁ নিশ্চয় মই নিজকে জানো যে মই পাৰিম কৰিব নিশ্চয় মই গ'ল্ডৰেই চেষ্টা কৰিম ¿Qué es lo que pasa? ¿Qué es lo que pasa?